মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ বেতন বঞ্চিত শিক্ষকৰ কাতৰ অনুৰোধ। আমার দুঃখ লাগিছে আজি আজি আমি কৰপুতে প্ৰাৰ্থনা জনাইছো যে কথাৰে কথা ৰাখিব পৰা অসমৰ এই মুখ্যমন্ত্রী ডাঙৰীয়াই আমাৰ এই মানে দুখত থকা শিক্ষকসকলৰ এই দুৰ্গতি নাশ কৰি যেন তেখেতে আমাৰ চাকৰিখিনি নিয়মীয়াকৰণ কৰি দি আমাৰ পৰিয়ালৰ সংস্থাপনৰ যেন ব্যৱস্থা কৰি দিয়ে এই আমি আজি সকলো শিক্ষকে তেখেতৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৱেগিক হৈ মুখ্যমন্ত্ৰীগৰাকীলৈ অনুৰোধ একাংশ শিক্ষকৰ। ১৯৯৬ চনতে রাজ্য সরকারের শিক্ষা বিভাগের দ্বারা নিযুক্তিপ্রাপ্ত সহস্রাধিক শিক্ষকর আজি পর্যন্ত চাকরি নিয়মীয়াকরণ দুহাত এনেদরে দিশহারা হয়ে পড়েছে। হয়, আমি ১৯৯১ চনৰ পৰা ১৯৯৬ চনলৈকে এই নিযুক্তিপ্রাপ্ত শিক্ষকসকলে একেরাহে আজি বিনা বেতনে বুলিও নকওঁ, দৰমহা আমি পায়ো আজি বেতন বঞ্চিত শিক্ষক, আমি অতিরিক্ত অনিয়মীয়া বেতন বঞ্চিত শিক্ষক হৈ ৰলোঁ আজি। কিন্তু আমাৰ অসমৰ শ্ৰদ্ধাৰ মুখ্যমন্ত্রী ডাঙৰীয়াজনে কৈছিল যে যিসকল জেনুইন শিক্ষক থাকি গ'ল সেইসকলক 45 দিনৰ ভিতৰতে মই চাকৰি নিয়মীয়াকৰণ কৰি দিম, আৰু বহুত আস্থা ৰাখি তেখেতৰ কথাত আমি আস্থা ৰাখি আজিও ৰৈ আছোঁ। আমাৰ পৰিয়ালৰ সংস্থাপনৰ যেন ব্যৱস্থা কৰি দিয়ে এই আমি আজি সকলো শিক্ষকে তেখেতৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। গতিকে মন্ত্ৰী মহোদয়ে আমাৰ প্ৰাৰ্থনা ৰাখি যেন আমাক দয়া কৰি আমাৰ জীৱ বচাওক, পৰিয়ালবোৰ ৰক্ষা কৰক, আমাৰ ল'ৰা ছোৱালীবিলাকৰ মুখলৈ চাই তেখেতে যেন এবাৰ দয়া কৰক, আমাৰ চাকৰি নিয়মীয়াকৰণ কৰি দিয়ক। আজি পর্যন্ত চাকরি নিয়মীয়াকরণ নোহাত বেতন বঞ্চিত শিক্ষকের মাজত সৃষ্টি হয়েছে হাহাকার পরিস্থিতির। শিক্ষক দিবসৰ প্ৰাক মুহূৰ্তত চাকৰি নিয়মীয়াকৰণৰ বাবে শিক্ষা বিভাগৰ লগতে মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান লখিমপুৰ জিলাৰ একাংশ বেতন বঞ্চিত শিক্ষকৰ। সমগ্ৰ অসমৰ ধৰি লখিমপুৰ জিলাৰ 4টা শিক্ষামণ্ডল, লখিমপুৰ, নাওবৈচা, নাৰায়ণপুৰ দুটা ব্লকত 91ৰ পৰা 96ৰ যিখিনি প্ৰকৃত শিক্ষক, এই শিক্ষকসকল কি কাৰণত থাকি গ'ল মাননীয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় জানে এই বিষয়টো, আৰু আমাৰ বৰ্তমান শিক্ষামন্ত্ৰী ডক্টৰ অনুষ্ঠিত ডাঙৰীয়াক অতি সোনকালে এই বিষয়টো এটা নিষ্পত্তি কৰে, কাৰণ এই শিক্ষকসকলৰ বয়সৰ সীমা প্ৰায় পাৰে হ'ল। কিন্তু এনেকুৱা শিক্ষক লখিমপুৰ জিলাৰ এপইণ্টমেণ্ট হ'ল সঁচাকৈ ক'বলৈ বৰ লাজ লাগিছে মাধ্যমৰ জৰিয়তে। যিসকল শিক্ষক কোনোদিন স্কুলত মুখ দেখাই নাই, তেওঁলোকে আজি নিয়মীয়া হৈছে, দৰমহা পাইছে, তেওঁলোকৰ চাকৰি ৰেগুলাৰ হ'ল, কিন্তু প্ৰকৃত শিক্ষকৰ কি কাৰণে লখিমপুৰ জিলাৰ এপইণ্টমেণ্ট নহ'ল এই বিষয়টো পুংখানুপুংখভাৱে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ডক্টৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া যাতে এই বিষয়টো খুব সোনকালে নিষ্পত্তি কৰিব পাৰে এই বিষয়ে মই বক্তব্য জনাইছোঁ লখিমপুৰ জিলাৰ হৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা দি কথা ৰাখিব পৰাৰ বাবে কাটৰ অনুৰোধ বেতন বঞ্চিত শিক্ষকৰ। অৱশ্যে মুখ্যমন্ত্ৰীয়ে বিষয়টো কেনেদৰে লয় সেয়া পৰৱৰ্তী সময়তহে হ'ব লক্ষণীয়। নারায়ণপুরের পঙ্কজ কুমার ফুকনের প্রতিবেদন, অসম লাইভ 24।